মুস্কা বন্ধুসকল তো বন্ধুসকল অসম চৰকাৰে এক লাখ চাকৰি দিব এইটো কথা চবেই গম পায় কিন্তু ক'ত ক'ত ভেকেঞ্চি দিব আৰু কেতিয়াবা আপোনালোকে আবেদনটো ষ্টাৰ্ট কৰিব পাৰিব এইখিনি ফুল ইনফৰ্মেশ্যন আজিৰ ভিডিঅ'টোত মই কভাৰ কৰিম তো ভিডিঅ'টো শেষলৈকে চাই থাকিব তো মই তোমাক যোনখিনি ইনফৰ্মেশ্যন দিম এই ফুল ইনফৰ্মেশ্যনখিনি মই বেলেগ বেলেগ নিউজ চেনেলৰ প'ৰ্টেলৰ পৰা আৰু কিছুমান যোনখিনি চৰকাৰী ইণ্টাৰভিউ আছে এই চৰকাৰী ইণ্টাৰভিউৰ পৰা মই লৈছোঁ তো চবৰ ফাৰ্ষ্টত যোনখিনি ভেকেঞ্চি ওলাব এই ভেকেঞ্চিখিনি ওলাব শিক্ষা বিভাগত তেওঁ শিক্ষা বিভাগত অলৰেডি এখন ন'টিফিকেশ্যন ওলাইছে য'ত পাঁচ জুনৰ ভিতৰত যিমানখিনি ডিষ্ট্ৰিকত আছে চব ডিষ্ট্ৰিকত কোনটো ডিপাৰ্টমেণ্টত কিমানখিনি খালী পদ আছে এইখিনি ইনফৰমেশ্যন দিবৰ কাৰণে কোৱা হৈছে তো বহুত জল্দি কামখিনি হৈ আছে ত' শিক্ষা বিভাগত ওলাব তো শিক্ষা বিভাগত অকল যে টেট পাছ কৰা মানুহখিনিয়ে আবেদন কৰিব পাৰিব তেনেকুৱা নহয় টেটৰ বাহিৰত অশিক্ষক বিভাগ মানে যোনখিনি নন টিচিং প'ষ্ট আছে যেনেকৈ গ্ৰেড ফ'ৰ হ'ব পাৰে বা অফিসিয়াল কাম চোৱাৰ যোনখিনি পোস্ট থাকে তো সেইখিনিতো ওলাব শিক্ষা বিভাগত হেড পাৰে ডিষ্ট্ৰিক্ট ডিস্ট্রিক্ট ওলাব পাৰে স্কুল স্কুলত কলেজত ওলাব তো ওলাব তো এইটো হৈছে শিক্ষা বিভাগত পদ ওলোৱাৰ কথা নেক্সট যোনটো পদ ওলাব অসম আৰক্ষী তো অসম আরক্ষীত অলরেডি দহটা নতুনকে কমান্ডো বাহিনী গঠন কৰাৰ লক্ষ্য কৰা হৈছে তো ইয়াতে বহুত পদ হব বা অসম আরক্ষী যোনখিনি পোস্ট থাকে হব তাৰপিছত যোনখিনি প'ষ্ট ওলাব এইটো পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত ওলাব পি এন আৰ ডিত ত' আপোনালোকে পি এন আৰ ডিৰ কাৰণে যদি আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এতিয়াৰ পৰা এডুকেশ্যন যোনটো কোৱালিফিকেশ্যন থাকিব এইখিনি ডিপ ওপৰত চাই আপোনালোকে নিজৰ প্ৰিপেৰেশ্যনটো চা চলাব পাৰিব তো ইয়াৰ বাহিৰত যোনটো পদ ওলাব এইটো ওলাব হেল্থ ডিপাৰ্টমেণ্টত স্বাস্থ্য বিভাগত ত' স্বাস্থ্য বিভাগত বেলেগ বেলেগ পদ ওলাব বেলেগ তাতে আপোনালোকৰ যোনখিনি তেনেকৈ শিক্ষা বিভাগত আপোনালোকৰ ডি এল এড লাগিব পাৰিব তো ত' স্বাস্থ্য বিভাগত তেনেকুৱাতো নহয় তো আপোনালোকে নিজে এতিয়াৰ পৰা ষ্টাৰ্ট কৰিব পাৰিব অলপ যোনখিনি প্ৰিপেৰেশ্যন আছে এই প্ৰিপেৰেশ্যনখিনি ত' বন্ধুসকল আপোনালোকে যদি ভাবিছে কেতিয়াৰ পৰা আৰম্ভ হ'ব এপ্লিকেশ্যনটো এপ্লিকেশ্যনটো বন্ধুসকল আপোনালোকে গমেই পায় অলৰেডি দিল্লীত লকডাউনটো মানে উইড্ৰ কৰাৰ কামটো ষ্টাৰ্ট হৈছে তো অসমতো লাহেকৈ উইড্ৰ হৈ যাব কাৰণ এতিয়া ক'ভিডৰ যোনটো কেছ আছে এইটো লাহেকৈ কমি আছে ত' ক'ভিড যেতিয়া জাষ্ট উইডড্ৰ' হ'ব তেতিয়াৰ পৰা লাহেকৈ নটিফিকেশ্যনখিনি ওলোৱা ষ্টাৰ্ট হ'ব আৰু এ এতিয়া এনেকুৱাকৈ নটিফি ন'টিফিকেশ্যন ওলাব যোনটো আপোনালোকে লাইফত কেতিয়াও দেখা নাই ত' মেক্সিমাম যেতিয়া প'ষ্ট ওলায় দু হাজার আড়াই হাজার তেকায় আর অল্প শিক্ষা বিভাগত বেশিকো ওলায় তো ইয়ার বাহিৰত এটা বেলেগ বেলেগ ভেকেন্সি ওলাব বহুত কেটে একটা পদ ওলবাব তো বন্ধুকাল আপনাদের নিজেদের তো চলাই থাকক এত লাহেকে তো যদি আপনাদের সরকারি চাকৰি রেগুলার আপডেট লাগে আর এক লাখ চাকরি কি হব এইখি ফুল ইনফরমরেশন কারণে চেনেলটো সাবস্ক্রাইব করে রাখি দিয়ে নেক্সট ভিডিও আমি লগ পাম নতুন কিনা আপডেটের ডেস্ক্রিপশন বক্সট এবার চেক করে লব ধন্যবাদ বন্ধুকাল